মনৰ মাজত তুলি থকা স্তৱক কেইটামান আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। কথা অল্পিদা, পাঠ শ্ৰুতি স্মৃতি গগৈ। মানস পটত হেঁপাহৰ এখনি কবিতাৰ নদী বোৱাবলৈ মন ব্যাকুল আজি। মনটো জোখতকৈ অকণমান সবল বাবেই চাগে হাঁহিটো কোনো মুহূৰ্ততেই বিলীন হৈ নপৰে। কবিতাৰ যোগেদি সমাজখনক এবাৰ চুই চাবৰ হেঁপাহ। কবিতাবোৰ কলিজাতেই থাকে, আকুল ব্যাকুল মুকুল হৈ। প্ৰেৰণাৰ পৰশ পালেই ফুলি উঠে প্ৰান্তে প্ৰান্তে জাতিষ্কাৰ হৈ। বুকুৱেদি বৈ যায় এখনি কবিতাৰ নদী। হৃদয়ত থিতাপি লোৱা কবিতাবোৰে দিনক দিনে কবি হোৱাৰ হেঁপাহটো প্ৰবল কৰি তোলে। কেতিয়াবা ফুলবোৰেও মোৰ সৈতে হাঁহি হাঁহি কথা পাতে। সিহঁতবোৰো মোৰ কবিতাৰ বন্ধু হ'ব খোজে।